হয় আজি মহাষ্টমী আৰু একেদৰে দেখা গৈছে আজি মহানৱমী পূজাই দিবলৈ আৰম্ভ হৈছে যিহেতু এইবাৰ দুৰ্গা পূজাৰ সময় সূচী কিছু ভাল কৰি হৈছে একেদিনাই দুটাকৈ পূজা অনুষ্ঠিত হৈছে সেই একেদৰে আজি যিহেতু মহাষ্টমী মহাষ্টমী পূজা সম্পূৰ্ণ হৈছে আৰু এতিয়া বৰ্তমান মহানৱমী পূজা সেই পূজা আৰম্ভ হৈছে আৰু মই এই মুহূৰ্তত উপস্থিত জাগীৰোডৰ কিশোৰ ক্লাবত আৰু কিশোৰ ক্লাবত দেখা গৈছে প্ৰতি বছৰৰ দৰে এইবাৰো যি দুৰ্গা পূজাৰ যি আয়োজন সেই আয়োজন কৰা হৈছে আৰু বৈদিক পৰম্পৰা আৰু ধৰ্মীয় ৰীতি নীতিৰে এনেধৰণে দেখা গৈছে পূজা ভাগ তেওঁলোকে আয়োজন কৰিছে পুৰোহিতৰ মন্ত্ৰোচ্চাৰণ আৰু আয়োধীৰ উৰুলিয়া ইতিমধ্যে মুখৰ হৈছে জাগীৰোডৰ কিশোৰ ক্লাবৰ যি পূজা মণ্ডপ সেই পূজা মণ্ডপ আৰু দেখা গৈছে বিভিন্ন প্ৰান্তৰ পৰা জাগীৰোডৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তসকল পোৱাৰে পৰা আহিছে আৰু এনেধৰণে ধূপ দীপ নৈবেদ্যৰে তেওঁলোকে দেৱীৰ আশীষ গ্ৰহণ কৰিছে আৰু যিহেতু আজি মহাষ্টমী আৰু একেদৰে আজি মহানৱমী পূজাও ইতিমধ্যে আৰম্ভ হৈছে সেয়ে দেখা গৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত উখল মাখল এক পৰিৱেশ আৰু ঠিক একেদৰে জাগীৰোডৰ কিশোৰ ক্লাবতো এনেধৰণৰ পৰিৱেশ দেখা গৈছে আমি পুৰোহিতৰ যি মন্ত্ৰোচ্চাৰণ সেই মন্ত্ৰোচ্চাৰণ কিছু প্ৰথমতে শুনি ল'বলৈ বিচাৰিছোঁ இதம் பனர்த்தவாம் பூஜாகாம் ஓம் கங்கரவதாய நமாம் இதம் புனராஜ்மனியாம் கணபதாய நமாம் எத தூபதீப பாஷனோ ஓம் கணபதாய சமர்ப்பயாமி ச நமாம் நமஸ்தோ பகவான் என்ன தான দেখা গৈছে যে পুরোহিতৰ যে মন্ত্ৰ উচ্চাৰণৰে আসলে মুখৰ হৈ পৰিছে পূজা মণ্ডপ হম আৰু যে জাগীৰোডৰ কিশোৰ ক্লাবত আমি উপস্থিত আছো ইয়াতো দেখা গৈছে পুৱাৰে পৰা বিভিন্ন প্ৰান্তৰ পৰা ভক্তসকল আহিছে ধূপ দীপ নৈবেদ্যৰে তেওঁলোকে দেৱীৰ আশীৰ্বাদ গ্ৰহণ কৰিছে আৰু আয়োজকসকলো আছে আমি আয়োজকসকলৰ পৰা কিছু কথা জানিব বিচাৰিম এইবাৰ কিশোৰ ক্লাবে আন বছৰৰ দৰে দুৰ্গা পূজাৰ আয়োজন কেনেধৰণৰ আমি কিশোৰ ক্লাব পূজা কমিটি জাগীৰোডৰ তৰফৰ পৰা সকলো অসমবাসী ৰাইজ প্লাছ জাগীৰোডবাসীলৈ জনাইছোঁ শ্ৰী শ্ৰী শাৰদীয় দুৰ্গোৎসৱৰ আন্তৰিক শুভেচ্ছা আৰু অভিনন্দন প্ৰতি বছৰৰ দৰে এইবছৰো আমি উলহ মালহেৰে দুৰ্গা পূজাৰ আমি হেৰি কৰিছোঁ ষ্টাৰ্ট কৰিছোঁ আৰু সকলো জাগীৰোডবাসী ৰাইজক অনুগ্ৰহ কৰি আছোঁ যাতে আমাৰ পূজা পাবলৈ আহে এবাৰ দৰ্শন দিয়ে নাগ প্ৰণাম কৰে আৰু আশীৰ্বাদ লয় আৰু আমাৰ ইতিমধ্যে অষ্টমী পূজা শেষ হৈছে আৰু নৱমী পূজা ষ্টাৰ্ট হৈছে আৰু বৈদিক নিয়ম মতে আমি যেনেকৈ চব কৰিব লাগে চব আমি তেনেকৈ কৰি আছোঁ আৰু দুই নম্বৰ অহাকালি বিজয়া দশমী সকলো জাগীৰোডবাসী ৰাইজলৈ জানিছোঁ আমাৰ পূজা মণ্ডপ ভাগলৈ আহিবলৈ অনুৰোধ জানিছোঁ তেল সিন্দুৰ যাতে দিয়ে মাক আৰু মা আশীৰ্বাদ নিশ্চয় বৈদিক পৰম্পৰা আৰু ধৰ্মীয় ৰীতি নীতিৰে এনেধৰণে জাগীৰোডৰ কিশোৰ ক্লাবত যি পূজা ভাগ এই পূজা ভাগ এইবাৰো আয়োজন কৰা হৈছে আৰু আজি যিহেতু মহাষ্টমী পূজা ইতিমধ্যে সম্পন্ন হৈছে আৰু এই মুহূৰ্তত নৱমী পূজা আৰম্ভ হৈছে আৰু সমগ্ৰ দেশ তথা ৰাজ্যৰ লগতে দেখা গৈছে জাগীৰোডতো এই দুৰ্গা পূজাৰ উখল মাখল পৰিৱেশ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ